যিটো বক্তব্য আগবঢ়ালে আমি অত্যন্ত মৰমাহত হৈছোঁ আমি লাজ পাইছোঁ কেৱল আমিয়ে নহয় আমাৰ পৰিয়ালৰ সকলো মানুহে লাজ পাইছে কেপচালকসকল অচিনাকি বুলি যিটো শব্দ কৈছে এই অচিনাকি শব্দটো কি উদ্দেশ্যত কৈছে এয়া অসমৰ সৰ্বসাধাৰণ ৰাইজে বুজি পাইছে ৰাইজটো বুৰ্বক নহয় ৰাইজে স্পষ্ট কৰিছে এই কথাটো যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুছলমান সম্প্ৰদায়ৰ ব্যক্তিসকলক টাৰ্গেট কৰিছে তেওঁলোকক উদ্দেশ্যে এনেধৰণৰ যোৱাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো বক্তব্য আগবঢ়ালে আমি অত্যন্ত মৰ্মাহত হৈছোঁ আমি লাজ পাইছোঁ কেৱল আমিয়ে নহয় আমাৰ পৰিয়ালৰ সকলো মানুহে লাজ পাইছে কেবচালকসকল অচিনাকি বুলি যিটো শব্দ কৈছে এই অচিনাকি শব্দটো কি উদ্দেশ্যত কৈছে এয়া অসমৰ সৰ্বসাধাৰণ ৰাইজে বুজি পাইছে ৰাইজটো বুৰ্বক নহয় ৰাইজে স্পষ্ট কৰিছে এই কথাটো যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুছলমান সম্প্ৰদায়ৰ ব্যক্তিসকলক টাৰ্গেট কৰিছে তেওঁলোকক উদ্দেশ্যিয়ে এনেধৰণৰ মন্তব্য আগবঢ়াইছে কাৰণ ইয়াৰ কিছুদিনৰ পূৰ্বেও একেগৰাকী মুখ্যমন্ত্ৰীয়ে আমাৰ কেব চালকসকলৰ মাজত বিশেষ সম্প্ৰদায়ৰ গৰিষ্ঠ সংখ্যক ব্যক্তি আছে বুলি তেওঁ কৈ থৈ দিছিল এতিয়া কথা হ'ল কি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মুখত যেতিয়াই কেব চালকৰ বিষয়টো উপস্থাপন হৈছে তেতিয়াই কেৱল মাত্ৰ সাম্প্ৰদায়িক কথা বতৰা আৰম্ভ হৈছে তেওঁ কোনোদিনাখন কেব চালকৰ সমস্যাক লৈ চিন্তা কৰা নাই ইয়াৰ সমাধানৰ কাৰণে ব্যৱস্থাও কৰা নাই শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমাৰ কেইটামান প্ৰশ্ন আছে মুখ্যমন্ত্ৰী ডাঙৰীয়া যদি কেব চালকসকল অচিনাকি হয় তেতিয়াহ'লে চিনাক্ত কৰাৰ দায়িত্বকাৰ আপুনি জানিব যে এগৰাকী কেব চালক হ'বলৈ অসম চৰকাৰৰ পৰিবহণ বিভাগৰ পৰা এখন অনুজ্ঞাপত্ৰ লাগে গাড়ী চলোৱাৰ ড্ৰাইভাৰৰ এখন অনুজ্ঞাপত্ৰ লাগে সেই অনুজ্ঞাপত্ৰখন পাবলৈ আধাৰ কাৰ্ড ভোটাৰ আইডিৰ পৰা অন্যান্য যাৱতীয় যি নথি পত্ৰ সকলো আমি জমা দিব লাগে এতিয়া যদি বাংলাদেশৰ পৰা কোনো ব্যক্তি আহি অবৈধভাৱে এই গাড়ী চলোৱা অনুজ্ঞাপত্ৰখন লৈ গাড়ী চলাইছে তেতিয়াহ'লে অসম চৰকাৰৰ পৰিবহন বিভাগটো দায়ী আপুনি তদন্ত কৰি তেওঁলোকক শাস্তি দিয়াৰ ব্যৱস্থা কৰক আমাৰ আপোনাৰ ওপৰত সন্দেহ হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাৰ আশীৰ্বাদ পুষ্ট নহ'লে অসম ৰাজ্যৰ দিছপুৰহেন জেগাত বাংলাদেশী ব্যক্তি আহি দপদপাই ফুৰিব নোৱাৰে ৰাজনীতি আপুনি কেবচল কৌশলৰ মাজতো কৰিব এৰা নাই ইমান নিকৃষ্ট চিন্তা আমিতো আচৰিত হৈছো আজি দীৰ্ঘদিনে কেব চালকসকলে আন্দোলন কৰিছে প্ৰতিবাদ কৰিছে আমাৰ যন্ত্ৰণা এই আমাৰ আত্তনাদৰ ভাষা আপুনি শুনা নাই বুজি পোৱা নাই কিন্তু যেতিয়াই আপুনি কথা কৈছে তেতিয়াই কেৱল মাত্ৰ আক্ৰমণমূলকভাৱে আমাক সমাজৰ আগত হেৰ প্ৰতিপন্ন কৰাবৰ কাৰণে আমাক মানসিকভাৱে আপুনি ভাগি পেলাবৰ কাৰণে কথা কৈছে আমি এখন দেশৰ নাগৰিক এখন দেশৰ সন্তান এখন ৰাজ্যৰ সন্তান একোখনকৈ বাহন কিনি আজি আমি গুৱাহাটীৰ ৰাজপথত চলি আছো চলাব নোৱাৰা অৱস্থা অলা উবেৰ ৰেপিড' আদি প্ৰতিষ্ঠান আমাক শোষণ কৰিছে আপুনি নীৰৱ দৰ্শক হৈ চাইছে কৰিছে কি কেৱল মাত্ৰ সাম্প্ৰদায়িক বিষবাস্প বিয় পাবলৈ আপুনি চেষ্টা কৰিছে আমাৰ মাজত যি ঐক্য আছে আমাৰ মাজত যি মিলা প্ৰীতি আছে সেইটোক ভাগ ভাগ কৰিবলৈ আমাক দুৰ্বল কৰাবলৈ চেষ্টা কৰিছে দায়িত্ব আপোনাৰ দায়িত্ব কেৱল আপোনাৰ আপুনি অসমৰ সৰ্বোচ্চ দায়িত্বত থাকোঁতে আপুনি মুৰব্বী হৈ থকাৰ অৱস্থাত গৰিষ্ঠ সংখ্যকে কেনেকৈ দিছপুৰৰ নিচিনা জেগাত গাড়ী চলাবলৈ সুবিধা পালে এই প্ৰশ্নটো আপুনি পোনপটিকৈ উত্তৰ দিয়ক দ্বিতীয় কথাটো যদি বাংলাদেশী মূলৰ কোনো ব্যক্তিয়ে আহি গাড়ী চলাইছে তেওঁলোকক পানিচমেণ্ট কিয় কৰা নাই আমাক ভাতে মৰাৰ সিদ্ধান্ত কিয় লৈছে তাৰমানে চৰকাৰখনৰ অজ্ঞাতে আহি এই ব্যক্তিসকলে অনুজ্ঞাপত্ৰলৈতো গাড়ী চলাব পৰা নাই বিভাগীয় তদন্তৰ প্ৰয়োজন আছে ৰাজনীতি ইমান তলত কৰিব নাপায় যিটো সৰ্বসাধাৰণ মানুহ অতিষ্ঠ হয় আমি অতিষ্ঠ হৈছোঁ আমি কষ্ট পাইছোঁ আজি আপোনালৈ আমাৰ এটা প্ৰশ্ন আপুনি চিনাকী ব্যক্তিসকলক সুৰক্ষিত কৰিবৰ কাৰণে আজি দেশলৈকে কি কি ব্যৱস্থা কৰিলে কেব চালকসকলৰ স্বাস্থ্য বীমা নহ'ল কেব চালকসকলৰ জীৱন নিশ্চিত নিৰাপত্তাৰ কাৰণে আপুনি ব্যৱস্থা নল'লে কোনো এটা আঁচনি প্ৰণয়ন নকৰিলে কেৱল মাত্ৰ নতুন নতুন আইন প্ৰণয়ন কৰি কৰি আপোনাৰ ডিপাৰ্টমেণ্টে আমাক পূজা কৰিছে আমাক ভিক্ষাৰী হ'বলৈ বাধ্য কৰাইছে আমি হতাশাত ভুগিছো মুখ্যমন্ত্ৰী ডাঙৰীয়া হয় বাংলাদেশী মনৰ যদি ব্যক্তি আছে আপুনি চিনাক্ত কৰক তেওঁলোকক বহিষ্কাৰ কৰক ব্যৱস্থা গ্ৰহণ কৰক আমি সহযোগিতা আগবঢ়াম আপোনাৰ এটা বিভাগ আছে পুলিচ বিভাগ পুলিচ ডিপাৰ্টমেণ্টটোৰ কাম কি কেৱল মাত্ৰ কেপচালোকসকলক জৰিমনা বিহুৱা কেৱল মাত্ৰ ফাইন কাটি হাৰাশাস্তি কৰোৱা আমাৰ ৰাজভাড়া ভাঙি কুঙা কৰি পেলাইছে আমাক আমি মধ্যবিত্ত পৰিয়ালৰ সন্তান আছিলোঁ আমি ভিক্ষাৰী নাছিলোঁ কেবখন কিনি যেতিয়া গুৱাহাটীলৈকে গ'লোঁ তাৰ পাছত আমি ভিক্ষাৰীৰ দৰে অৱস্থা হ'বলৈ আজি আমি এনেকুৱা এটা অৱস্থা পাইছোঁ ভিক্ষাৰী হ'বলৈ বাধ্য কৰাইছে আপুনি কেৱল মাত্ৰ সেই ব্যক্তিসকলক চিনি পাই অ'লা উবেৰ ৰেপিড' আদি মালিকসকলক যিসকলে ৰক্ত পিপাশু নীতিৰে আমাৰ তেজ খাইছে অসমীয়া যুৱকসকলক শেষ কৰি দিছে সেই ব্যক্তিসকলক চিনি পাই আমাক চিনি নাপায় আমাৰ মনৰ অৱস্থা কেতিয়াবা বুজি পাইছে চুলি কাটি দিছো মূৰৰ চুলি সুৰাই প্ৰতিবাদ সাব্যস্ত কৰিছো আঠচল্লিছ ঘণ্টা এটোপাল পানীৰ সকাই প্ৰতিবাদ সাব্যস্ত কৰিছো আপুনি এই অসমীয়াৰ যন্ত্ৰণাবোৰ নুবুজিলে নে সেইখন অনুভৱ কৰিব পৰাকৈ আপোনাৰ হৃদয় নাই সাহস আছে যদি আপোনাৰ পুত্ৰ সন্তানক দুটা দিনৰ কাৰণে গুৱাহাটী মহানগৰীত বিয়াল্লিছ পঞ্চল্লিছ ডিগ্ৰী চেলচিয়াছ উষ্ণতাত দন্তীয়া দৰটোৰ দৰে থাকি গাড়ীখন চলাব দিয়ক আপুনি বুজি পাব মানুহ হিচাপে কেনেকুৱা এটা অৱস্থাত আছো আমি চাকৰি বাকৰি বিচৰা নাই আমি এটা আৰামদায়ক জীৱন বিচৰা নাই শ্ৰম কৰি সঠিক পাৰিশ্ৰমিক পাব লাগে তাৰ পৰা বঞ্চিত হৈছোঁ সেয়া বিচাৰিছোঁ সেয়া আপোনাৰ দায়িত্ব আৰু কৰ্তব্য এই অসমীয়া যুৱকসকলক আপুনি এটা ভাল ব্যৱস্থা কৰি দিয়াটো কিন্তু সেইবোৰকে নকৰি কেৱল মাত্ৰ সাম্প্ৰদায়িক কথাৰে আমাক ভাগ বিভাজন কৰিবলৈ চেষ্টা কৰি আছে এইয়া অত্যন্ত নিন্দনীয় আৰু ঘৃণনীয় ইমান নিকৃষ্ট ৰাজনীতি কৰিব নাপায় সৰু মানুহ হিচাপে আজি আপোনাক আমি কৈছোঁ আমি ৰাজনীতিৰ বৰবৰ কথা ঢুকি নাপাওঁ কিন্তু এইখনো এই কোনো কথা নুবুজা নহয় যে আপুনি কি উদ্দেশ্য প্ৰণোদিতভাৱে কেব চালকৰ কথা যেতিয়াই কয় তেতিয়াই সাম্প্ৰদায়িক কথাই কয় আমাৰতো সন্দেহ হৈছে আমাৰ সন্দেহ হৈছে হয়তো কেব ইণ্ডাষ্ট্ৰিটো ধ্বংস কৰি মামীয়ে নতুন এটা ইণ্ডাষ্ট্ৰি খোলাৰ চিন্তা কৰিছে পত্নীক সন্তুষ্ট কৰিবৰ কাৰণেই কেব চালকসকলক জনমানসত হেৱা প্ৰতিপন্ন কৰি কৰি লাহে লাহে এই ইণ্ডাষ্ট্ৰিটো আপুনি নাইকিয়া কৰিব বিচাৰিছে অলা উবেৰতটো আপুনি একো কৰিব নোৱাৰে কাৰণ বৃহৎ অংকৰ বুজাবুজি হৈছে অলা উবেৰ ৰেপিড আদি প্ৰতিষ্ঠান আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত নহ'লে তেওঁলোকে ইমান অন্যায় কৰিছে তাৰ পাছতো তেওঁলোকক অসমলৈ চোঁচৰাই নি আপোনালোকে পানিচমেণ্ট কৰিবলৈ সাহস নকৰোঁ তেওঁলোকক বন্ধ কৰাই দিব নোৱাৰিলে চাওক চুবুৰীয়া ৰাজ্য মেঘালয়ত এই এগ্ৰিকেটৰসকল যাব পৰা নাই কাৰণ তাৰে মুখ্যমন্ত্ৰীগৰাকী দায়বদ্ধ সেই শ্ৰমিকসকলৰ প্ৰতি থলুৱা শ্ৰমিকসকলৰ প্ৰতি থলুৱা চালকসকলৰ প্ৰতি মেঘালয়ৰ মুখ্যমন্ত্ৰী দায়বদ্ধ দায়িত্ব আছে তেজ খাবলৈ অনুমতি দিয়া নাই যিদৰে আপুনি অসমত অসমীয়া ভূমিপুত্ৰসকলক অলা উবেৰ এগ্ৰিকেটৰক লগাই তেজ খাবলৈ আপুনি অনুমতি দিছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ স্পষ্ট কথা শেষবাৰৰ কাৰণে অনুৰোধ কৰিছোঁ আমাৰ মাজত যদি বংগমূলীয় মুছলমান ব্যক্তি আহি ভুৱা অনুপত্ৰলৈ গাড়ী চলাইছে তেতিয়াহ'লে তেওঁলোকক ধৰক চিনাক্ত কৰক ব্যৱস্থা গ্ৰহণ কৰক অলা উবেৰ ৰেপিডত যদি ভুৱা ডকুমেণ্ট দি গাড়ী চলাব পাৰে এই প্ৰতিষ্ঠানকেইটা তাৎক্ষণিকভাৱে বন্ধ কৰি দিয়ক অসম চৰকাৰ পৰিবহণ বিভাগে যদি ভুৱা ডকুমেণ্ট দি তেওঁলোকক গাড়ী চলাবলৈ সুবিধা কৰিছে তাতো আপুনি তদন্ত কৰক ব্যৱস্থা লওক কেৱল মাত্ৰ কুটিল ৰাজনীতি কৰি আমাৰ মাজত যিটো সমন্বয় এনাজৰী একতাৰ যি এনাজৰী এই এনাজৰীডাল আপুনি নাভাবিব আপোনাৰ উদ্দেশ্য আমি স্পষ্টকৈ বুজি পাইছো আপুনি এনেকুৱা এজন ব্যক্তি চতুৰ ব্যক্তি আপুনি কৈছিল যোৱা কিছুদিনৰ আগত যে বাংলাদেশী ব্যক্তি আহিছে ৰাইজে প্ৰশ্ন কৰিলে বাংলাদেশী ব্যক্তি যদি আহিছে চিনাক্ত কৰক বহিষ্কাৰ কৰক আপুনি নোৱাৰিলে তাৰপাছত ক'লে আপুনি সন্দেহযুক্ত ব্যক্তি ৰাইজে কৈছে সন্দেহযুক্ত ব্যক্তি যদি আপুনি চিনাক্ত কৰক বহিষ্কাৰ কৰক আপুনি নোৱাৰিলে এতিয়া মানে কৌশল সলাইছে কৌশল এইটো সলাইছে যে অচিনাকি বুলি ব্যৱহাৰ কৰিছে এই অচিনাকি ৱেভ এটা দি আজি আমাৰ ভাতৃঘাতী সংঘাত এটা হৈছে আমাৰ মাজত আমি ইজনে সিজনক বিশ্বাস কৰিবলৈ টান পোৱা হৈছোঁ সমন্বয়ৰ এনাৰ্জিৰডাল ছিগি পেলাইছে আমাৰ মাজত বিশ্বাসৰ এটা ডিফাৰেঞ্চ আহিছে গেভ আহিছে আমি ইজনে সিজনক বিশ্বাসত ল'বলৈ টান পোৱা হৈছোঁ কেফ চালক সমাজখনে আপোনাৰ কটিল ৰাজনীতিৰ পৰা হাৰি যাব পৰা নাই ধিক্কাৰ দিছোঁ ধিক্কাৰ দিছো আপোনাক নাপায় একোখন বাণিজ্যিক বাহন কৰিবলৈ গাঁৱৰ পৰা যোৱা গাঁৱৰ পৰা যোৱা এজন চালকে কি কি অৱস্থাত তেওঁ গোটৰ পৰা লৈছে খুদৰত লৈছে এখন সৰু বৰ বাহন ক্ৰয় কৰিছে তাৰপাছত তেওঁ গুৱাহাটীত চলাব গৈছে আৰু সেই চালকজন আজি ধাৰত পোত গৈ আছে তেনেকুৱা ওঠৰ বিশ হাজাৰ চালকৰ আজি অসহায় অৱস্থা আপোনাৰ চকুত পৰা নাই আপোনাৰ চকুত পৰিছে কেৱল হিন্দু আৰু মুছলমান আপুনি কৰক ৰাজনীতিৰ আওতা তাত থাকি আপুনি